নমস্কাৰ ফ্ৰেণ্ডছ, আজি প্ৰথম আমি চাহকাপ খাই লওঁ। চাহকাপ আগতে খাই লওঁ। নমস্কাৰ ফ্ৰেণ্ডছ, এতিয়া খানাটো এই ৰাতিপুৱা চাহটো কেতিয়াবা মই নিজেই বনাওঁ, আপোনালোকে দেখা পাইছে। আজি মানে মাহঁতে যদি কিবা বেলেগ কামত, মাহঁতে বেলেগ কামত ব্যস্ত আছে আৰু বেলেগ কামত ব্যস্ত থাকিলে এনেকৈ প্ৰায় মই ৰখি নাথাকোঁ, কোনোবাই বনাই দিব বুলি এনেকৈ ৰখি নাথাকোঁ। মই এনে থাকিলে আৰু মই নিজেই বনাই লওঁ মোৰ চাহকাপ। তো আজি এনেকৈ মই নিজে চাহকাপ বনাই লওঁ, তাৰপিছত চাহখিনি খাই বাকী আমি কথা পাতিম। আজি যিহেতুকে অইনদিনাখন ইমান সময় নাপাওঁ, আজি আৰু এইকেইদিন আৰু বন্ধ, ঘৰতে আছোঁ, গতিকে অলপ লাহে ধীৰে উঠিছোঁ আৰু। এতিয়া চাহকাপ আৰু মই ইমান ঠিকমতে নাজানো দিয়াচোন, তথাপি অলপ অলপ দিছোঁ, নিজৰ একাপৰ কাৰণে হয় আৰু। চাহ দিছোঁ, চেনি দিছোঁ, পানী অলপমানো দিছোঁ। বোলে আপোনালোকে আৰু কিবা ভালকৈ বনাব পাৰিনে আপোনালোকে ক'বচোন, কিবা বেলেগ আৰু টেষ্ট, বেলেগ আৰু কিবা ইয়াৰ লগত আৰু কিবা বেলেগ দিলে, বেলেগ কিবা আৰু লগ লগাই দিলে বেছি ভাল টেষ্ট হয় নেকি, তেনেকৈ আপোনালোকে দিবচোন চাজেকশ্যন। কেতিয়াবা ময়ো শিকিব পাৰিম কেনেকুৱা বেলেগ আৰু ভাল, কেনেকুৱা ফ্লেভাৰৰ, বেলেগ আৰু ফ্লেভাৰ বহুত ধৰণৰ ফ্লেভাৰ আছেতো। তো চাহ হ'লে মোৰ, এতিয়া চাহ খাম আৰু। লাল চাহে বনাইছোঁ, গাখীৰ দিয়া চাহ নাই। এতিয়া ৰাতিপুৱা সময়ত লাল চাহে খাব লাগে, গাখীৰ দিয়া চাহটো ইমান ঠিক নহয়। তো এই চাহ হৈ গ'ল, এতিয়া মই চাহখিনি খাই লওঁ, তাৰপিছত বাকী কথাখিনি কথা পাতিম। ফ্ৰেণ্ডছ, চাহ খোৱা হ'ল, চাহ খালোঁ আৰু এতিয়া আপোনালোকেতো খবৰ পাই আছে যে অসম চৰকাৰে কি কি কাম কৰি আছে আমাৰ ৰাইজৰ কাৰণে, আমাৰ কভিড-19 তাক বাধা দিবৰ কাৰণে। তো অলপতে এটা ওলাইছে যে আমাৰ যিটো সৰুসজাই ষ্টেডিয়ামখন এটা কোৱাৰেণ্টাইন কেম্প হিচাপে অসম চৰকাৰে এইটো তৈয়াৰ হৈছে ইতিমধ্যে। তাতে প্ৰায় 1000 বা 1500 মানৰ ভিতৰত তাতে পেচেণ্ট ৰাখিব পৰা যাব। আৰু ইতিমধ্যে 3খন গভৰ্ণমেণ্ট মেডিকেল কলেজ, আমাৰ GMC গুৱাহাটী মেডিকেল কলেজ, MMC আৰু আমাৰ এইকেইখন কি কৰিছে, সাধাৰণ পেচেণ্টৰ কাৰণে বন্ধ কৰি দিছে। সাধাৰণ পেচেণ্টখিনি আমাৰ যিখিনি প্ৰাইভেট নাৰ্ছিং হোম আছে, প্ৰাইভেট নাৰ্ছিং হোমখিনিত শ্বিফ্ট কৰি দিছে, তাতে ফ্ৰী কৰি দিছে। বাকী আমাৰ ইয়াতে কেৱল GMC MMCত অকল কৰোণাৰহে পেচেণ্টৰহে ইয়াতে চিকিৎসা কৰিব। অকল আৰু কিছুমান বিভাগ আছে যিখিনি আমাৰ বেলেগত অসুবিধা হয়, যেনে মেটাৰনিটিটো আছে, কেঞ্চাৰটো আছে, তেনেকুৱা বিভাগ কিছুমান, দুই এটা বিভাগ আছে, কিন্তু মেক্সিমাম বিভাগে বেলেগ প্ৰাইভেটলৈকে লৈ গৈছে। ঠিক তেনেকৈ আমাৰ অসম এছাম মেডিকেল কলেজ ডিব্ৰুগড়খন আছে, আৰু শিলচৰ মেডিকেল কলেজ, সেইখনো একে নিয়মত বনাইছে। এইটো বেলেগ বিভাগকেইটা যিখিনি একেবাৰে এৰিব নোৱাৰি সেইখিনি পেচেণ্ট ৰাখি বাকী পেচেণ্টখিনি বেলেগ প্ৰাইভেট মেডিকেললৈকে শ্বিফ্ট কৰি দিছে। আৰু ঠিক তেনেকৈ বহুতে ডোনেটো কৰিছে, চৰকাৰৰ সুবিধা, চৰকাৰৰ ফাণ্ডত বহুতে ডোনেট কৰি আছে। তো যিটো আমাৰ হিমা দাস, সকলোৱে চিনিয়ে পায়, হিমা দাসে এইটো 1 মাহৰ চেলাৰিটো ডোনেট কৰি দিছে চৰকাৰক। আৰু ঠিক তেনেকৈ যিকেইজন আমাৰ MLA আছে, MLA কেইজনেও নিজৰ নিজৰ 1 মাহৰ দৰমহাটো ডনেট কৰিছে ইতিমধ্যে। আৰু এটা এই কৰিছে যে আমাৰ যিহেতুকে ল'ৰা ছোৱালীখিনি স্কুলখিনি বন্ধ আছে, ল'ৰা ছোৱালীখিনিৰ যাতে সুবিধা হয়, পঢ়া যাতে একো অসুবিধা নহয়, সেইকাৰণে SEBAৰ ফালৰ পৰা এটা নতুনকৈ এটা লঞ্চ কৰিছে প্ৰগ্ৰাম এটা। সেই প্ৰগ্ৰামটো হ'ল আপোনাৰ এই যিটো অনলাইন ষ্টাডি মেটেৰিয়েলৰ, তাৰমানে এইটো হোৱাটছএপৰ এটা গ্ৰুপ খুলিছে তাতে SEBAৰ ফালৰ পৰা। এই হোৱাটছএপৰ গ্ৰুপটোত এটা নাম্বাৰ এটা আছে, নাম্বাৰটো মই এতিয়া নকওঁ, আপোনালোকে SEBAৰ ৱেবছাইটত গৈ কিনে গম পাব। সিহঁতক হোৱাটছএপ নাম্বাৰ এটা দিছে, হোৱাটছএপ নাম্বাৰটোত SEBA বুলি লিখি মেছেজটো কৰিব লাগে। আৰু সেই মেছেজটো কৰিলে এটা ডাইৰেক্ট ইউটিউবত এটা লিংক এটা দি দিব, কেৱল ক্লাছ 10ৰ এইটো কৰিছে, তাতে ক্লাছ 10ৰ তাতে গোটেইখিনি লিংকটো দি দিব ইউটিউবৰ, তাতে গোটেই ষ্টাডি মেটেৰিয়েলখিনি পাব আৰু ঘৰত বহি বহিয়ে ল'ৰা ছোৱালীখিনিয়ে এইটো ষ্টাডি কৰিব পাৰিব ক্লাছ 10ৰ। ঠিক তেনেকৈ আমাৰ একদম একেবাৰে LPৰ পৰা ME হাই ছেকেণ্ডাৰীলৈ, হাইস্কুললৈকে
সকলোতে কৰিছে, এল পিৰ পৰা এম ই এইখিনিতো হোৱাটছএপ গ্ৰুপ খুলিব দিছে ষ্টুডেণ্ট পেৰেণ্টছৰ, আৰু তাতে যিখিনি ক্লাছৰ ছাবজেক্ট মেটেৰিয়েলখিনি সেইখিনি তাতে হোৱাটছএপ গ্ৰুপত শ্বেয়াৰ কৰিব, আৰু তাৰ পৰা ল'ৰা ছোৱালীখিনিয়ে পঢ়িব পাৰিব। তো এইখিনি এটা নতুন এইটো এটা প্ৰগ্ৰাম লঞ্চ কৰিছে অসম চৰকাৰৰ ফালৰ পৰা। তো এনেকৈ এতিয়া বহুতখিনি ইয়াতে প্ৰচেষ্টা হাতত লৈ আহিছে চৰকাৰে। তো গতিকে আমাৰ ৰাইজৰো অলপ সহযোগ লাগিব, সহযোগিতা লাগিব। তো সেইকাৰণে আপোনালোকে অলপ এইকেইদিন যিকেইদিন দিছে আমাৰ সহযোগিতা মানে কি আৰু, আমি যিকেইদিন বন্ধ দিছে এইকেইদিন আমি যাতে নিজৰ ঘৰতে থাকোঁ, নিজৰ সুৰক্ষা আৰু নিজৰ সুৰক্ষা মানে পৰিয়ালৰ সুৰক্ষা, আৰু পৰিয়ালৰ সুৰক্ষা মানে আমাৰ গাঁওখনৰ বা আমাৰ ৰাজ্যখনৰ সুৰক্ষা, আৰু লগতে আমাৰ দেশখনৰ সুৰক্ষা। গতিকে সকলোৱে ঘৰত থাকক আজি এইখিনিয়ে, আৰু সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ। সকলোৱে ঘৰত থাকক, গুড মৰ্ণিং।